নমস্কাৰ, মই শ্ৰী বিনয় কাশ্যপ। আজি আমি জানিম যে মংগল দেৱতা লগ্নৰ পৰা যেতিয়া দশম ঘৰত ভ্ৰমণ কৰি থাকিব ডিউৰিং ট্ৰেনজিট কেনেকুৱা ধৰণৰ ৰিজাল্ট জাতক বা জাতিকাই পাব। মই বাৰে বাৰে কৈ আছো, মনত ৰাখিব যে আমি জন্ম কুণ্ডলী অধ্যয়ন কৰা নাই। আমি অধ্যয়ন কৰি আছো ইয়াতে কেনেকৈ অধ্যয়ন কৰিব লাগে ট্ৰেনজিটটো, গোচৰটো। আমি জন্ম কুণ্ডলীৰ পৰা সদায় আমি ইভেন্ট বিলাক ল'ম আৰু ট্ৰেনজিটৰ পৰা আমাৰ ডে টু ডে কি ঘটনা ঘটিব পাৰে সেইখিনি বস্তু চাব লাগে। দুটা বেলেগ বস্তু হয়, দুটাক একগোট নকৰাটোৱে ভাল। আজি আমি জানিম যে লগ্নৰ পৰা মংগল দেৱতা দশম ঘৰত যদি ট্ৰেনজিট কৰি থাকে, ট্ৰেনজিট দুই ধৰণে চাব পাৰি। এটা হ'ল লগ্ন কুণ্ডলীৰ পৰা আৰু এটা হ'ল চন্দ্ৰ কুণ্ডলীৰ পৰা। আমি লগ্ন কুণ্ডলীৰ বিষয়ে আলোচনা কৰি আছো, চন্দ্ৰ কুণ্ডলীৰ বিষয়ে আমি পিছত আলোচনা কৰিম। তো আজিৰ টপিক হ'ব মাৰ্চ transit in 10th house from Lagna. ঠিক আছে? তো আজি আমাৰ এইটো টপিক হ'ব। সব এটা সাধাৰণ ৰিলেশ্যন আছে কি যে আমি কেনেকৈ গম পাম যে মংগল দেৱতা কুণ্ডলীখনৰ কাৰণে শুভ ফলদায়ী গ্ৰহ নে অশুভ ফলদায়ী গ্ৰহ, কি ট্ৰেনজিটত কেতিয়া ভাল ৰিজাল্ট দিব, কেতিয়া বেয়া ৰিজাল্ট দিব। একদম সামান্য যিটো নিয়ম হয় সেইটোৰ ওপৰত কৈছো। আৰু কিছুমান পেৰামিটাৰ আছে, যেতিয়া এক্সট্ৰিম চাব লাগে তেতিয়া আমি চাম। সাধাৰণভাৱে আমি কি কৰিব লাগিব চাব পাৰিব, যদি মংগল দেৱতা 1, 5, 9, 4, 10 এনেকুৱা ভাৱৰ অধিপতি হয়, মংগল দেৱতা শুভ ফলদায়ী গ্ৰহ হয়। এটা বস্তু মনত দেখিব, ইয়াতে আমি যুগৰ কথা আলোচনা নকৰো, উচ্চ নিচ আলোচনা নকৰো। সামান্য আমি ইয়াতে ট্ৰেনজিটৰ বিষয়ে আলোচনা কৰিম। লগ্নৰ পৰা কিমান দূৰত মংগল দেৱতা অৱস্থিতি হলে মংগল দেৱতাই কি প্ৰভাৱ দিব। ঠিক আছে? যদি 1, 5, 9, 4, 10 ভাৱৰ অধিপতি হয়, মংগল দেৱতা শুভ ফলদায়ী গ্ৰহ হয়। যদি শুভ ভাৱত উচ্চ হয় তেনেহলে মংগল দেৱতা শুভ ফলদায়ী গ্ৰহ হয়। যদি শুভ গ্ৰহৰ লগত জুতি বান্ধি থাকে, conjunction with good planet, তেনেহলে মংগল দেৱতা শুভ ফলদায়ী গ্ৰহ হয়। ঠিক মংগল দেৱতা অশুভ ফলদায়ী গ্ৰহ কেতিয়া হব, যদি 6, 8, 12 ভাৱৰ অধিপতি হয় মংগল দেৱতা, আৰু যদি নিজ হয়, মংগল দেৱতা তেনেহলেও নিগেটিভ প্ৰভাৱ দিব। আৰু যদি অশুভ গ্ৰহৰ লগত যদি জুতি বান্ধি থাকে, তেনেহলে মংগল দেৱতা অশুভ ফল দিব। আৰু এটা যে কি, যদি মংগল দেৱতা 3 আৰু 11 ভাৱৰ অধিপতি হয়, এইকেইটা ভাৱত কি কৰিব, এনহেন্স কৰিব। কাৰণ কিয় উপচয় ভাৱ হয়, উপচয় ভাৱৰ অধিপতি সদায় এনহেন্স কৰে। চাওক, মংগল দেৱতা এটা ৰাশিত মাৰ্চ পাৰ চাইন কিমান দিন থাকিব, 45 ডেজ থাকে। এইটো থাকিবই। আৰু যিহেতু 45 ডেজ এটা দীঘলীয়া পিৰিয়ড হয়, মানুহ বা জাতক বা জাতিকাক ই হাৰাশাস্তি কৰা বা ভাল কৰা কমপ্লিট দায়িত্ব পালন কৰিব পাৰে মংগল দেৱতাই। ঠিক আছে? আৰু সদায় মনত ৰাখিব, লগ্ন সদায় ফাৰ্ষ্ট হাউচ হ'ব, লগ্ন সদায় ফাৰ্ষ্ট হাউচ হ'ব। বস্তু মনত ৰাখিব। চাওক, কুণ্ডলী এখনৰ মাধ্যমেৰে আমি বুজিব চেষ্টা কৰিম। মংগল দেৱতা যদি দশম ঘৰত ভ্ৰমণ কৰি থাকে, লগ্ন যিকোনো হ'ব পাৰে, আমি মেঘ লগ্ন লৈছো, লগ্ন যিকোনো হ'ব পাৰে, মেঘ, বৃষ, মিথুন, কৰ্কট, সেই হিচাপে 10 নম্বৰটো হ'ব। যে ইয়াতে অকল মকৰ ৰাশিটো 10 নম্বৰ হ'ব তেনেকুৱা নহয়। লগ্নক ফাৰ্ষ্ট হাউচ হিচাপে ধৰি মংগল য'ত যাব সেইটো 10 নম্বৰ ঘৰত কি ৰাশি আছে, কি আছে, সেই বস্তুবিলাক চাই ল'ব। ঠিক আছে? মংগল দেৱতা যদি লগ্নৰ পৰা দশম ঘৰত ভ্ৰমণ কৰি থাকে, শুভ ফলদায়ী গ্ৰহ হয়। 1, 5, 9, 4, 10 এনেকুৱা হবৰ অধিপতি হয়, বা উচ্চ হয়, শুভ জেগাত উচ্চ হৈ আছে,
বা শুভ গ্ৰহৰ লগত যদি জুতি বান্ধি থাকে আৰু তাৰ পিছত যেতিয়া মংগল দেৱতা লগ্নৰ পৰা দশম ঘৰত ভ্ৰমণ কৰিব সদায় মংগল দেৱতাই জাতকক সেই 45 দিনত সাকসেস আনিব কুইক সাকসেস দিব মান প্ৰতিষ্ঠা বৃদ্ধি হ'ব ৰেপুটেশন এটেইনমেন্ট অফ ৰেপুটেশন মান প্ৰতিষ্ঠা বৃদ্ধি কৰাব গেইন ফ্ৰম স্পেকুলেশন প্ৰমোশন সিনিয়ৰৰ বা সাবঅৰ্ডিনেট বিলাকৰ তেওঁ সাপোৰ্ট পাব আৰু টকা পইচাৰ উত্থান ঘটিব তেনে জাতক বা জাতিকাৰ টকা পইচাৰ উত্থান পাব কৰ পৰা বন্ধু বৰ্গৰ পৰা আৰু লগতে এফিচিয়েন্সি ইনক্ৰিজ হ'ব জাতক বা জাতিকাৰ ঠিক আছে আৰু সেই মংগল দেৱতা যদি 6 8 12 ভাৱৰ অধিপতি হয় নিজ হয় অশুভ গ্ৰহৰ লগত যদি জুতি বান্ধি থাকি লগ্নৰ পৰা দশম ভাৱত যদি ভ্ৰমণ কৰে তেনেহলে কি কৰিব লছ ইন বিজনেস ব্যৱসায়িক লছ দিব আৰ্গুমেন্ট উইথ সিনিয়ৰ তাৰপিছত তেওঁৰ সুস্তি এলেহুৱা হোৱা লেডাৰজি বাঢ়িব এলেহুৱা আব্বাত বাঢ়িব ইলনেছ অফ চিলড্ৰেন লৰা ছোৱালীৰ সন্তানৰ বেমাৰ আদি হোৱা দেখা পোৱা যায় ৰিলেটিভ ডাজ নট ফিল লাইক ৱৰ্কিং যে তেওঁৰ এনেকুৱা লাগিব যে তেওঁৰ জীৱনত যাতে যে একোৱে কৰা নাই তেওঁৰ জীৱনটো মহাশূন্য হৈ গ'ল নেকি তেনেকুৱা ধৰণৰ ফিল মংগল দেৱতাই আনে আৰু এই মংগল দেৱতা যদি উপচয় ভাৱৰ অধিপতি হয় যদি শুভ ভাৱৰ হয় উপচয় ভাৱৰ অধিপতি হয় যদি মংগল দেৱতা শুভ ভাৱত ভ্ৰমণ কৰি থাকে এই মংগলৰ কাৰকত্ববিলাক বহুত বেছি বঢ়াই দিব আৰু যদি সেই উপচয় ভাৱৰ অধিপতি হয় অশুভ ভাৱত যদি ভ্ৰমণ কৰি থাকে এই কাৰকত্ববোৰ নমাই দিব এই সৰু সৰু বস্তুবিলাক আমি এনেকে প্ৰেডিক্ট কৰিব পাৰো চাওক ইয়াক জন্ম লগ্নৰ লগত ইয়াৰ তুলনা নকৰিব জন্ম লগ্নৰ এটা বেলেগ বস্তু হয় ট্ৰেনজিট এটা বেলেগ বস্তু হয় দুটা একে কোনোদিনা কৰিব নালাগে ট্ৰেনজিটৰ পৰা ডে টু ডে যিটো এনালাইসিস আছে আমি সেইটো কৰিব পাৰো তো আজি আমি মংগল গ্ৰহৰ দশম স্থানত লগ্নৰ পৰা দশম স্থানত ভ্ৰমণ কৰিলে কি ৰিজাল্ট আহে তাৰ বিষয়ে আলোচনা কৰিলো আশা কৰো এই সৰু সৰু ভিডিঅ'বিলাক অলপ হলেও ইনফৰ্মেটিভ হ'ব মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব